তো হে গাইস ওয়েলকাম টু এ নিউ ব্লগ। তো আপোনালোকে তো সদায় এই রঙীন পৃথিবীখনক দেখিয়ে থাকে, যেনে চাব পাৰে টিংখন কলা, সেই ছাগলীটো বগা, এই গছডলে সেউজীয়া আৰু সেই বস্তাটো হালধীয়া। কিন্তু এটা কথা ভাবকচোন, এই রঙীন পৃথিবীখন যদি এটা বা দুটা রঙৰ হৈ যায় তেতিয়া কেনেকুৱা হ'ব? এই রঙীন পৃথিবীখনৰ ৰংটো ৰিয়েলিটিত চেঞ্জ কৰাটো অসম্ভৱ, কিন্তু ভাৰচুৱেলি সেইটো বস্তু সম্ভৱ। কাৰণ আপোনালোকে যদি আগৰে নাইণ্টিজৰ চিনেমাবিলাক চাইছিল তেতিয়াহ'লে আপোনালোকে এটা বস্তু দেখিছিল, এই ছাগলী দুটাৰ দৰে ব্লেক এণ্ড হোৱাইট। তো ভাবিছো আজিৰ ভিডিঅ'টো আপোনালোকক এই ৰঙীন পৃথিৱীখন ব্লেক এণ্ড হোৱাইট আকাৰে দেখাম। তো প্ৰথমতে আপোনালোকে চাব পাৰে সবফালে কালাৰে ভৰিপূৰ্ণ আছে পৃথিৱীখন, এই সেউজীয়া আকাশখন নীলা, এই টিংখন কলা, এই ছাগলীটো বগা। কিন্তু ওৱান টু থ্ৰী চাওক আপোনালোকে, চব হৈ গ'ল ন ব্লেক এণ্ড হোৱাইট। আৰু এইটো ভিডিঅ' চলি যাব ব্লেক এণ্ড হোৱাইট, ব্লেক এণ্ড হোৱাইট ৰূপত। আৰু এটা কথা, মই যে আপোনালোকক সুধিছিলোঁ কিবা এটা চেলেঞ্জ দিয়ক বুলি, আপোনালোকে চেলেঞ্জত বেছি লাগে কমেণ্টত কৈছে যে ভূত বিচাৰি যাব লাগে। বাৰু যাম ভূতক বিচাৰি, কাৰণ আপোনালোকে চেলেঞ্জ দিছে আৰু মই নামানিম এইটো কথা হ'ল নেকি। এইটো ভিডিঅ'ৰ নেক্সট ভিডিঅ'টোত বাৰু ভূত বিচাৰি যাম, কিন্তু আজি আপোনালোকে উপভোগ কৰক এটা ৰং বিহীন পৃথিৱীৰ ব্লেক এণ্ড হোৱাইট ভিডিঅ'। আৰু আজি ভিডিঅ'টো চাই কেনে কিবা আপোনালোকৰ এই পুৰণা দিনত উভতি যাওঁ যেন লাগিব। মানে চবফালে ব্লেক এণ্ড হোৱাইট, ব্লেক এণ্ড হোৱাইট না। আৰু এই ব্লেক এণ্ড হোৱাইটত ছাগলকেইটাও চাওকচোন কেনেকুৱা লাগিছে। বৰ্তমান আপোনালোকে মোক যিটো ধৰণে মৰম আৰু ছাপৰ্ট দি আছে না, তো সেইটো ধৰণে মানে মই আপোনালোকক ভিডিঅ' দিব পৰা নাই। তো তাৰ কাৰণে মই আপোনালোকক মানে ক্ষমা বিচাৰিছোঁ, কাৰণ আপোনালোকে ভাবে চাগে ইনো সদায় সদায় কি ঘৰতে ভিডিঅ'গিলা বনাই থাকে, ক'ত বাহিৰত ওলাই নাযায়, ক'ত ভাল জেগাত যায় ভ্লগ নবনায়। কিন্তু সঁচা কথা ক'বলৈ গ'লে আপোনালোকে বিশ্বাস কৰে নকৰে নাজানো, কিন্তু মানে বৰ্তমান মোৰ মানে টকা পইচাৰ সমস্যা বহুত চলি আছে। হাতত মানে বেছি টকা পইচা নোহোৱাৰ কাৰণে ক'তো ভাল জেগা যাব পৰা নাই, আপোনালোকক দেখাব পৰা নাই। তো এইকাৰণে আৰু অলপ কিবা কিবি মাথা চাথা মাৰি কেনে হ'লেও আপোনালোকে যাতে ভিডিঅ'টো চাই বেয়া নাপায়, সেইকাৰণে অলপ ঘৰতে কিবা কিবি ইউনিক ইউনিক কণ্টেণ্ট ওলাই আছোঁ। তো এষাৰ কথাও আছে নহয়, অভাৱে বোলে আৱিষ্কাৰৰ মূল। তো এইকাৰণে নাজানো আৰু কি দিয়া পাছোঁ কি দিয়া পাৰ নাই, খালি আপোনালোকে মৰমটো দি যাওক। কিন্তু বিদ্যা কৈছোঁ দেই, এই যিটো মৰম দি আছে না, এই মৰমৰ মানে গোটেই মূলে আপোনালোকক ঘূৰাই দিম এটা সময়ত। আৰু আপোনালোকে চাব পাৰে এই ফুলটো ৰঙা ফুল, আৰু ৰ'ব এক ছেকেণ্ডৰ কাৰণে আমি ৰিয়েল পৃথিৱীত আহি যাওঁ। আৰু আপোনালোকে চাব পাৰে বৰ্তমান এই ফুলটো কি ধুনীয়াকৈ ৰঙা দেখিছেনে। এতিয়া ৰ'ব ওৱান টু থ্ৰী চাওক, ব্লেক এণ্ড হোৱাইট, দিছ ইজ দ্য কামাল ভাই, টেকন'লজিৰ কামাল। তো মানে আমাৰ এই ঘৰৰ সন্মুখৰ ফুলডালত মানে এহাল ধুনীয়া চৰাই বাহ লৈছিল, সুখতে আছিল। কিন্তু সিদিনা বৰষুণ দিয়াটো চাওকচোন আপোনালোকে বাহাটোৰ অৱস্থা, এহেঁতক লগেও বেয়া লাগে ভাই দেই। এইফালে চৰাই বাহটো চাব আহিছে এটা চলি জীৱশ্ৰেষ্ঠ মানৱ। আৰু এইটো ভিডিঅ' দিয়াৰ কাৰণে আপোনালোকে প্লিজ বেয়া নাপাব, মই এইটো ভিডিঅ'ত যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা চেষ্টা কৰিছোঁ, কিন্তু উপায় নাই, মই জানো ইমান পাৰফেক্ট হোৱা নাই ভিডিঅ'টো। কিন্তু আপোনালোকে এই মৰমটো ইনেত বৈ আৰ, কাৰণ বুঢ়া লাগতা হে ইয়াৰ দিল চে বুঢ়া লাগতা হে। আৰু মই জানো আপোনালোকে মোৰ লগত সদায় আছে, ছাপৰ্ট দিয়া আৰু সদায় থাকিব, যেনেকে এই গছডালক তাৰ শিপাই মাটিৰ লগত খামুচি ৰাখিছে। তো ঠিক তেনেদৰে আপোনালোকে মোক মানে ভিডিঅ' বনাবলৈ উৎসাহ প্ৰদান কৰে। আৰু গাইজ মোৰ 4 ছাবস্ক্ৰাইবাৰ হ'ব হৈছে, তো প্লিজ গাইজ যোনে যোনে ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইবটো কৰি দিব। কি কৰি দিব? আৰু আপোনালোকে চাব পাৰে এখন ভাত কেৰেলা চাং, অ' তো টিকলো মানে ভাত কেৰেলা এটা লাগি আছে, অ' ভাই লাগছা দে লাগি থাক। আৰু অকল তাতেও নহয়, ইয়াতেও এটা ভাত কেৰেলা ভাই লাগি আছে, আৰু এইটো 3 নম্বৰ ভাত কেৰেলা ভাই, মানে 3টা ভাইক লাগছে ভাই। আৰু আমাৰ এই মিন্ময় ভাই কিবা লৈ আহিছে, কি চাওঁ ভাই, সেয়া মাৰ্বল। তো আজিকালি চলি মানে এইগিলাখান খেলা খেলি অংকই নাই, কিন্তু আগতে আমি যেতিয়া সৰু আছিলোঁ এই মিন্ময় ভাইৰ দৰে আমি মাৰ্বল খেলিছিলোঁ। আৰু আজি ভিডিঅ'টো যিহেতু অলপমান মানে পুৰণা দিনৰে ফিল দিব হৈছে, তো আজি মাৰ্বল খেলি মিন্ময় ভাই আৰু মই বহুত বছৰ খেলা নাই, তই খেলিবি না মোৰ লগত। আৰু এটা আমাৰ ফেমাছ খেল আছিল গাটা বুলি, বৰ্তমান গাটাই খান্দি আছে। আৰু যিসকল ল'ৰা ছোৱালী মানে এই মাৰ্বল খেলাৰ গাটাৰ নিয়মটো নাজানে, তই মিন্ময়ে কৈ দিব ৰ। নিপিলিল কাটাটো, মানে নাপালে মাৰ্বলটো, এতিয়া মিন্ময় চান্স পাব কাটাটোত পিলে কেনে মোক টুকপ লাগব। এইটো গুটি তো প্ৰথমতে এইটো কাটাত টুকলো পিলালো, তাতো পিলে কেনে এই মাৰ্বলটো টুকলো সৈতে পাই গেলো মই, পালো না আৰু চেম্পিয়ন আছিলো না। তো তাহানিৰে চেম্পিয়নৰ লগতে আজিকালি সৰু চলিগিলা ক'ত পাৰিব ভাই। আৰু আজিকালি চলিগিলাখানে এই ভিডিঅ' গেম অনলাইন গেম সেইগিলাখান খেলি খেলি চেম্পিয়ন হয়, কিন্তু আমি তাহানিৰে এই মাৰ্বল খেলি খেলি চেম্পিয়ন হৈছিলোঁ।